ৱেলকাম বেক টু মাই ইউটিউব চেনেল জিটুজ ৱৰ্ল্ড। তো আদাবাৰী ৰঙালী বিহুৰ ৰাতিপুৱাৰ যিখিনি প্ৰগ্ৰেম আছিল সেইখিনি চাগে আপোনালোকে চাইছে সকলোৱে। তো ৰাতি সাংস্কৃতিক সন্ধিয়াৰ কিছুমান ভিডিঅ' তাত মই কৰিছিলোঁ, গোটেই কৰা নহ'ল। তো যিখিনি কৰিছিলোঁ সেইখিনি মই আপলোড কৰিব ওলাইছোঁ। যদি ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তো বলক তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ। I got broads in Atlanta, just to throw me in the family, credit cards and the scammers, getting no licks in the band, legacy. Asha! দুই তিনি বছৰ বিহু চাব পৰা নাই কাৰণে এইবাৰ এইখন বিহু প্ৰগ্ৰেমত হাজাৰ হাজাৰ মানুহৰ সমাগম। তো অনুষ্ঠান পৰিৱেশন কৰা শিল্পীসকল ইতিমধ্যে আহিছে, কিছুমান আমাৰ কাষেৰে গ'ল এয়া। একদম কবিৰ ভাষাত ক'ব লাগিলে মানে নিহাৰ অন্ধকাৰত সুৰাৰ ৰাগীত মাতাল যুৱকৰ মাতাল নৃত্য। তো এইখিনিয়ে আৰু মানে কথা। মুঠৰ ওপৰত যেনেকৈ পাৰে সেনেকৈ ষ্টেপ দি দি ফালি দিছে ফাংচন। তো ভিডিঅ'টো চালে সাংস্কৃতিক সন্ধিয়াৰ, তাত অৱশ্যে বেছি ৰাতিলৈকে থকা নহ'ল মোৰ, সেইকাৰণে ভিডিঅ' বেছি কৰা নহ'ল। তো যিখিনি পাৰোঁ যিখিনি মানে কৰিছিলোঁ তাত সেইখিনি আপলোড কৰিলোঁ। যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু বাছ আজিলৈ ইমানে, ছাবস্ক্ৰাইব কৰি ল'ব আৰু
বেল আইকনটো এনেকৈ দবাই দিব।